ৰাতিপুৱা উঠাৰ পিছৰ পৰাই মোৰ গাটো ইমান এটা ভাল নাছিলে, অলপ জ্বৰ জ্বৰ হৈ আছিলে। চ' মই গৰম গৰম অলপমান জালুক দি পেলাই মেগী বনাই খালোঁ। তাৰপিছত ঘৰলৈ যাবলৈ আছিলোঁ মই। আজি চব পেকিং চেকিং কৰি কাপোৰ কি পিন্ধিম উলিয়াই কৰি ৰাখিছিলোঁ, বাট এয়া চাওক ইমান জোৰছে বৰষুণ দিলে। চব ভাত চাত খাই পেলাই গাটো বেয়া আছিল কাৰণে শুয়ে গ'লোঁ মই গোটেই দিনটো। তাৰপিছত সন্ধিয়া ভাবিলোঁ অকণমান ওলাই যাওঁ। চ' ডাইৰেক্ট পালোঁগৈ ফেঞ্চি বজাৰ, বোলো গাটো অকণ ভাল লাগিব, কিবা দুটা এটা কিবা কিনিমো। তাৰপিছত এয়া চাওক ইমান ধুনীয়া ধুনীয়া টপ, এইবিলাক চব 200ত দি আছিলে। আৰু তাতে গ'লে কি লওঁ কি নলওঁ লাগে হয়নে, চবৰে হয়তো তেনেকুৱা হয় যোনে যোনে ফেঞ্চি বজাৰ গৈছে। এইবোৰ ক্লেচাৰ চব 20 টকাত দি আছিলে চাওক ইমান ধুনীয়া ধুনীয়া, 20 টকা 10 টকা আৰু চব মিক্স আপ হৈ আছে। এয়া ছানগ্লাছ চাব গ'লোঁ এবাৰ, এয়া একদম পিংক কালাৰ ছানগ্লাছ পিন্ধি চাওক। ফেঞ্চি বজাৰখন কিন্তু দিল্লীৰ সৰোজনীতকৈ কম নহয় দেই। এতিয়া জানো যাবলৈ পাওঁ, গ'লে একগালমান বস্তু উঠাই লৈ আহিম। তাৰপিছত অলপমান ভোক লাগিলে চ' লাখটকীয়া ফালে গৈ পেলাই চাওমিন খালোঁ ফাৰ্ষ্ট। তাৰপিছত এয়া খালোঁ চিকেন পকৌৰা, তাৰপিছত খালোঁ ঘুগুনি, তাৰপিছত খালোঁ এয়া আলু চপ। আজিলৈ আহিছোঁ, বাই বাই।